हेलो माय डियर स्टूडेंट तो जोआ क्लासत आमी आलोचना करिसिलो जे भग्नांशर दुटा भाग আজি আমি আকৌ ভগ্নাংশৰ আৰু দুটা ভাগ বেছিকৈ আলোচনা কৰিম তো যোৱাকালি যেটো আমাৰ ভগ্নাংশৰ ভাগ আছে এটা আমি এক নম্বৰত আলোচনা কৰিছিলো ৩৬ ঠিক আছে আৰু নাম্বাৰ 2 আলোচনা কৰিছিলো অ৩৬ আজি আমি ৩ নম্বৰত আন এটা ভাগ আলোচনা কৰিম হেতু হৈছে প্ৰকৃত ভগ্নাংশ আৰু ৪ নম্বৰত আমি আলোচনা কৰিম অপ্ৰকৃত ভগ্নাংশ প্ৰকৃত ভগ্নাংশ আৰু অপ্ৰকৃত ভগ্নাংশ বুলি যেতিয়া কোৱা যাব তেতিয়া আমি কোনবিলাক ভগ্নাংশক আমি প্ৰকৃত আৰু কোনবিলাক ভগ্নাংশক আমি অপ্ৰকৃত বুলি চিহ্নিত কৰিম বা আমি কেনেকৈ বুজিবাম যে এই ভগ্নাংশটো প্ৰকৃত বা এই ভগ্নাংশটো অপ্ৰকৃত তাৰ কাৰণে আমি প্ৰথম ইয়াত দুটা ডেফিনিশন সূত্ৰ ইয়াত লিখিম যেটো আমাক বুজাবৰ কাৰণে চেষ্টা কৰিব যে এটো প্ৰকৃত ঠিক আছে তো আমি ডেফিনিশন দুটা লিখিম আমি ৩ নম্বৰত প্ৰকৃত ভগ্নাংশৰ কথা আজি আলোচনা কৰিম প্ৰথম তো আমাৰ ইয়াত সূত্ৰত লিখা আছে যিবোৰ ভগ্নাংশ এতিয়া ভগ্নাংশ বুলি কোৱাৰ লগে লগে যেনেকৈ ধৰা 4/6 এটা ভগ্নাংশ এতিয়া এই ভগ্নাংশটোৰ যদি লব অৰ্থাৎ লব কোনটো হ'ব আমাৰ এটো হ'ব লব হৰতকৈ সৰু হ'ব এতিয়া হৰ এটো অৰ্থাৎ লব যেটো হ'ব আমাৰ অর্থাৎ 4 এই 4টো হৰতকৈ সৰু হ'ব লাগিব অৰ্থাৎ হৰ ডাঙৰ হ'ব লাগিব এটো হৈছে আমাৰ প্ৰকৃত ভগ্নাংশ অৰ্থাৎ যেটো লব হ'ব এইটো হৰতকৈ সৰু হ'ব অৰ্থাৎ লব ইয়াত কিমান আছে 6 লব ইয়াত আছে 4 আৰু হৰ আছে ইয়াত 6 তেনেহলে এই দুটাৰ ভিতৰত ডাঙৰ কাই হ'ব 6 অৰ্থাৎ লব হৰ ডাঙৰ হ'ব যদি কোনো এটা ভগ্নাংশৰ হৰটো ডাঙৰ হয় সংখ্যা তেনেহলে সেই ভগ্নাংশটো প্ৰকৃত ভগ্নাংশ বুলি কোৱা হ'ব এবাৰ যদি তোমাক কোৱা হয় যে তুমি 10টা মান প্ৰকৃত ভগ্নাংশৰ এক্সাম্পল দিব তো তুমি কি কৰিবা যিমান উদাহৰণ তুমি ভগ্নাংশ লিখিবা তাত যেটো লব থাকিব লবত চাই হৰটো ডাঙৰ হ'ব তেতিয়াহলে এটো প্ৰকৃত ভগ্নাংশ আমি ইয়াত লিখিম 4/6 নেক্সট 3/8 6/12 তো ইয়াত সব কেইটাতে লবত চাই হৰ ডাঙৰ আছে না নাই গতিকে এইবিলাক হৈছে আমাৰ প্ৰকৃত ভগ্নাংশ এবাৰ আমি নেক্সট আলোচনা কৰিম অপ্ৰকৃত ভগ্নাংশ এবাৰ অপ্ৰকৃত ভগ্নাংশ তো ইয়াৰ ক্ষেত্ৰত আমি ডেফিনিশনটো লিখিম এবাৰ আমি ইয়াত লিখিছো যিবোৰ ভগ্নাংশ সাপোজ আমি এটা ভগ্নাংশ লৈছো 9/6 যিবোৰ ভগ্নাংশৰ লবটো এটা ইয়াত লব কি আছে ইয়াত লব আছে 9 আৰু ইয়াত হৰ আছে 6 যদি লবটো হৰতকৈ ডাঙৰ হয় অৰ্থাৎ কেনেকুৱা হ'ব চোৱা এটো আমি ইয়াত লব আৰু হৰ লিখিলো এটা ইয়াত চোৱা হৰ আছে কিমান আমাৰ সাপোজ 6 আৰু লব আছে কিমান 9 এতেকে এই দুটা ডিজিট সংখ্যাৰ মাজত আমাৰ কোনটো ডাঙৰ হ'ব ডেফিনেটলি এটো হ'ব অৰ্থাৎ অপ্ৰকৃত ভগ্নাংশৰ ক্ষেত্ৰত লবটো ডাঙৰ হ'ব কাত চাই ডাঙৰ হ'ব হৰত চাই ডাঙৰ হ'ব এনি টাইম তেতিয়াহলে এই ভগ্নাংশটোক আমি অপ্ৰকৃত ভগ্নাংশ বুলি কওঁ এইবাৰ লবটো হৰতকৈ ডাঙৰ হয়
তেনেবোৰ ভগ্নাংশক অপ্ৰকৃত ভগ্নাংশ বুলি কোৱা হয় ক্লিয়াৰ এবাৰ যদি তোমাৰ এক্সাম্পল হিচাপে বিচাৰে যে তুমি 5টা বা 10টা অপ্ৰকৃত ভগ্নাংশৰ উদাহৰণ দিব লাগে তে তুমি কি কৰিবা এনেকুৱা ভগ্নাংশ লিখিবা যি ভগ্নাংশৰ হৰটো লগত চাই কি হ'ব চোৱা সৰু হ'ব কিন্তু হৰতকৈ লগ ডাঙৰ হ'ব তেনেহলে কি হ'ব তাৰ মানে তলত যিমান সংখ্যা থাকিব ওপৰৰ সংখ্যাতকৈ তলৰ সংখ্যাটো কি হ'ব সৰু হ'ব অৰ্থাৎ 15 by 7 16 by 8 9 by 4 এনেকুৱা ধৰণৰ চোৱা ইয়াত 15ত চাই 7 হৰু 16ত চাই 8 হৰু 9ত চাই 4 হৰু আৰু ইয়াত এটো হৈ আছে আমাৰ লগ ইয়াত এটো হৈ আছে আমাৰ হৰ ইয়াতো ঠিক তেনেকুৱা তো এনেবোৰ ভগ্নাংশ আছে এই চাৰিটা ভাগ নম্বৰ 5 নম্বৰত আমি আলোচনা কৰিম মিশ্ৰ ভগ্নাংশ আৰু 6 নম্বৰত থাকিব আমাৰ মিশ্ৰ সংখ্যা তো অলরেডি আমাৰ সদৃশ অসদৃশ প্রকৃত আর অপ্রকৃত এই কথাখিনি ক্লাস হয়ে গেল আমি নেক্সট ক্লাসত মিশ্র ভগ্নাংশ আর মিশ্র সংখ্যা এই বিষয়ে আমি আলোচনা করব যদি তোমালোকে ক্লাস বিলাক বুজি পাই আছা if you feel the comfortable class then please subscribe our channel for getting the new video updates so আজি আছিল এইখিনিয়ে আমাৰ ক্লাস নেক্সট ক্লাসত আমি আকৌ লগ পাম তেতিয়ালৈকে থ্যাংক ইউ